যোগী আদিত্যনাথ। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পিছতে সমগ্ৰ দেশতে আটাইতকৈ জনপ্ৰিয় আৰু চৰ্চিত নাম যোগী আদিত্যনাথ। দুবাৰকৈ উত্তৰ প্ৰদেশৰ শাসনৰ বাকজৰী এগৰাকী বিজেপিৰ প্ৰবল প্ৰতাপী নেতাৰ হাতত। পিছে আপুনি জানেনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দৰে কেতবোৰ আমোদজনক কাহিনী আছে যোগী আদিত্যনাথৰো। বাইশ বছৰ বয়সতে ঘৰ এৰি সাংসাৰিক জীৱন ত্যাগ কৰি গুচি আহিছিল যোগী আদিত্যনাথ। গৌৰকমাথ মঠত শিক্ষা গ্ৰহণ কৰি সলাই পেলালে নিজৰ নাম। এসময়ৰ অজয় সিং বিশ্ব হৈ পৰিল আজিৰ যোগী আদিত্যনাথ। গাৰ্হস্থ জীৱনৰ প্ৰতি কোনো ধৰণৰ মোহ নাছিল যোগী আদিত্যনাথৰ। আত্মীয় স্বজন ঘৰ বাৰী এৰি যোগী হৈ পৰিছিল আদিত্যনাথ। উত্তৰাখণ্ডৰ নীলকণ্ঠ মন্দিৰৰ সমীপত প্ৰসাদ আৰু খাদ্য সামগ্ৰীৰ দোকান দি জীৱন নিৰ্বাহ কৰা যোগী আদিত্যনাথৰ ভগ্নী শশীয়ে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ আগত এইদৰে বৰ্ণনা কৰি গ'ল যোগী আদিত্যনাথৰ কথা। বৃহৎ ভোটৰ ব্যৱধানত উত্তৰ প্ৰদেশত বিজয় সাব্যস্ত কৰাই নহয়, দ্বিতীয়বাৰলৈ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীৰ গাদীত অধিষ্ঠিত হ'ল বিজেপিৰ এইগৰাকী প্ৰবল প্ৰতাপী নেতা, হিন্দুত্ববাদী নেতা যোগী আদিত্যনাথ। যোগী আদিত্যনাথৰ এই বিজয়ত আনন্দিত হৈ পৰিছে পৰিয়ালৰ লোকো। ভগ্নী শশীৰ এটাই কথা, এদিন গাঁৱলৈ আহিব নিজ ভাতৃ তথা উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ। নিউজ ডেস্ক রিপোর্ট ট্রাইমেড। যোগী আদিত্যনাথ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পিছতে সমগ্ৰ দেশতে আটাইতকৈ জনপ্ৰিয় আৰু চৰ্চিত নাম যোগী আদিত্যনাথ। দুবাৰকৈ উত্তৰ প্ৰদেশৰ শাসনৰ বাকজৰী এগৰাকী বিজেপিৰ প্ৰবল প্ৰতাপী নেতাৰ হাতত। পিছে আপুনি জানেনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দৰে কেতবোৰ আমোদজনক কাহিনী আছে যোগী আদিত্যনাথৰো। বাইশ বছৰ বয়সতে ঘৰ এৰি সাংসাৰিক জীৱন ত্যাগ কৰি গুচি আহিছিল যোগী আদিত্যনাথ। গৌৰকমাথ মঠত শিক্ষা গ্ৰহণ কৰি সলাই পেলালে নিজৰ নাম। এসময়ৰ অজয় সিং বিশ্ব হৈ পৰিল আজিৰ যোগী আদিত্যনাথ। গাৰ্হস্থ জীৱনৰ প্ৰতি কোনো ধৰণৰ মোহ নাছিল যোগী আদিত্যনাথৰ। আত্মীয় স্বজন ঘৰ বাৰী এৰি যোগী হৈ পৰিছিল আদিত্যনাথ। উত্তৰাখণ্ডৰ নীলকণ্ঠ মন্দিৰৰ সমীপত প্ৰসাদ আৰু খাদ্য সামগ্ৰীৰ দোকান দি জীৱন নিৰ্বাহ কৰা যোগী আদিত্যনাথৰ ভগ্নী শশীয়ে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ আগত এইদৰে বৰ্ণনা কৰি গ'ল যোগী আদিত্যনাথৰ কথা। বৃহৎ ভোটৰ ব্যৱধানত উত্তৰ প্ৰদেশত বিজয় সাব্যস্ত কৰাই নহয়, দ্বিতীয়বাৰলৈ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীৰ গাদীত অধিষ্ঠিত হ'ল বিজেপিৰ এইগৰাকী প্ৰবল প্ৰতাপী নেতা, হিন্দুত্ববাদী নেতা যোগী আদিত্যনাথ। যোগী আদিত্যনাথৰ এই বিজয়ত আনন্দিত হৈ পৰিছে পৰিয়ালৰ লোকো। ভগ্নী শশীৰ এটাই কথা, এদিন গাঁৱলৈ আহিব নিজ ভাতৃ তথা উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ। নিউজ ডেস্ক রিপোর্ট ট্রাইমেড।